বেংকত জব কৰাৰ ইচ্ছা আছে আৰু জাষ্ট ডিগ্ৰী পাছ কৰি ৰাখিছে আপোনালোকে, তেন্তে আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে। কাৰণ আছাম কোঅপাৰেটিভ এপেক্স বেংকৰ ফালৰ পৰা এটি ডাঙৰ ভেকেঞ্চি আপডেট আহিছে। মানে 150টা পদৰ ওপৰত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ গৈ আছে। চ' ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোখিনি A to Z আমি ডিটেইলছ সহ আপোনালোকক বুজাই দিম। তাৰ লগতে ইয়াৰ চেলাৰী কিমান হ'ব পাৰে, ইয়াত আপোনালোকৰ যে চিলেকশ্যনটো পাব, চিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব, এক্সাম পেটাৰ্ণটো কেনেধৰণৰ হ'ব, A to Z আমি এইটো ভিডিঅ' ডিছকাছ কৰিম। চ' মোৰ লগত ভিডিঅ'টো শেষলৈকে চাওক, যাতে মই এতিয়া একো এটা ইনফৰমেশ্যন আপোনালোকে মিছ কৰিব নোৱাৰে। কাৰণ বেংকৰ ফালৰ পৰা এইটো এটা বিগেষ্ট আপডেট হয়। আছাম কোঅপাৰেটিভ বেংকছত আপোনালোকৰ যদি জব চিলেকশ্যন পাই যায়, আছামতে যিকোনো ডিষ্ট্ৰিক্টত আপোনালোকৰ এইটো পোষ্টিং হ'বলৈ যাব। ঠিক আছে, চ' আহক দেৰি নকৰি আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈ যাওঁ। যিহেতু মই আপোনালোকক কৈছোঁ ভেকেঞ্চিটো আহিছে আছাম কোঅপাৰেটিভ এপেক্স বেংক ৰিক্ৰুটমেণ্ট, আছামৰে আপোনালোকৰ কোঅপাৰেটিভ এপেক্স বেংক হয়। চ' এটি শিডিউল কমাৰ্চিয়েল বেংক হয় আণ্ডাৰ দ্য RBI এক্ট অফ 1949 মতে। চ' ইয়াত আপোনালোকৰ টোটেল নাম্বাৰ অফ পষ্ট দিয়া হৈছে 150টা। অৰ্গেনাইজেশ্যন নেমটো হৈছে আছাম কোঅপাৰেটিভ এপেক্স বেংক। চ' মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন চাওক, ইয়াত আপোনালোকৰ যদি জাষ্ট চিম্পল ডিগ্ৰী পাছ কৰি ৰাখিছে, মেজৰ থাকক বা নাথাকক বা পাছ কৰ্চ কৰি ৰাখক, জাষ্ট চিম্পল যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰিছে, লাগে আৰ্টছ হওক, কমাৰ্চ হওক, ছায়েন্স হওক, আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব। আপোনালোকৰ বেংকিং ছেক্টৰৰ জব হয়। এপ্লাই মোডটো আপোনালোকৰ অনলাইন হয়। যদি কোনোবাই নিজৰ ফালৰ পৰা এপ্লাই কৰিব নোৱাৰে, আমাৰ থ্ৰু দি এপ্লাই কৰিব খোজে, স্ক্ৰীণত মোৰ নাম্বাৰটো বাঢ়ি আছে, ইয়াতে আপোনালোকে কণ্টেক্ট কৰিব, হোৱাটছআপ কৰিব প্ৰথমতে। ঠিক আছে, কল নকৰিব, কল কৰিলে উপলব্ধ নাপাব, জাষ্ট হোৱাটছআপ কৰিব, হাই দিব, লগতে লিখি দিব এপেক্স বেংক আছামৰ বুলি। ঠিক আছে, মই গম পাইছোঁ আপোনালোকে এইটো পদৰ কাৰণে এপ্লাই কৰিব খুজিছে। তাৰ লগতে এতিয়া হওক আমি পদৰ কেইটা বিষয়ে জানি লওঁ যে পদটো কি আছে। নেম অফ দ্য পষ্ট দিছে এছিষ্টেণ্ট পদৰ কাৰণে এইটো গোটেইকেইটা ভেকেঞ্চি আহিছে, য'ত নেকি থাকিব 50টা ভেকেঞ্চি। চ' ইয়াৰ এজ লিমিট দিয়া হৈছে 21 বছৰ মিনিমাম, 38 ইয়াৰ্ছ মেক্সিমাম ফৰ জেনেৰেল কেটেগৰী ষ্টুডেণ্ট। মানে জেনেৰেল কেটেগৰীত যোনে বিলং কৰি আছে তেওঁলোকে 21ৰ পৰা 38 বছৰলৈকে এপ্লাই কৰিব পাৰিব। বাকী আপোনালোকৰ ST SC OBC PWBD হ'লে এই ৰিলেশ্যনটো ইজিলি তোমালোকে পাই যাব ইয়াত। চ' চেলাৰীটো ইয়াত হ'ব 18,730 পৰা লৈ পেলাই 68,040 টকালৈকে থাকিব। মানে ইন বিটুইন আপোনালোকৰ চেলাৰী হ'ব ধৰি ৰাখক ইয়াত 40 to 45,000 পৰা আপোনালোকৰ আৰম্ভ হ'ব। লগতে গ্ৰেড পে' দিয়া হৈ আছে 4,400 টকা প্লাছ আদাৰ বহুত কিছুমান এলাউন্সেছ ইয়াত যোগ কৰা আছে, যিহেতু বেংকৰ জব হয়। এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব যিকোনো ডিচিপ্লিনত, গভৰ্ণমেণ্ট উইথ ৰিকগনাইজ উইথ এনি বডি। ঠিক আছে, আপোনালোকে প্ৰাইভেট কৰক বা গভৰ্ণমেণ্ট কৰক, আপোনাৰ কোনো অসুবিধা নাই। লগতে মিনিমাম 45% মাৰ্কছ খুজিছে, ইয়াত আপোনালোকৰ 50% মাৰ্কছো খোজা নাই। ঠিক আছে, চিম্পুল ইয়াত দিছে 45% মাৰ্কছ যদি আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰি ৰাখিছে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে কম্পিউটাৰৰ এটি 6 মান্থৰ চাৰ্টিফিকেট লাগিব, DCA কৰি ৰাখিলে হ'ব। ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন যদি আপোনাৰ তাত আছে, ইয়াত আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব। আজিকালি সকলোৰে তাতে কম্পিউটাৰ এপ্লিকেশ্যনখন থাকেই, চাৰ্টিফিকেট থাকেই। এপ্লিকেশ্যন ফিজৰ কথা পাতিলে 750 টকা দিব লাগিব, 750 ৰুপিজ অনলি টু বি পেইড অনলাইন। যেতিয়া পদৰ কাৰণে এপ্লাই কৰিব আপোনালোকে এইটো ফিজ পে' কৰিব লাগিব অনলাইন এপেক্স বেংকত। ঠিক আছে, চ' হাউ টু এপ্লাই চাওক, ইণ্টাৰেষ্টেড এণ্ড সুইটেবল কেণ্ডিডেট যিসকল আছে ইয়াত এপ্লাই কৰিব খুজিছে, তেওঁলোকে এবভ মেনশ্যন যি এলিজিবিলিটি ক্ৰাইটেৰিয়া যদি ফুলফিল কৰিছা, তেতিয়াহ'লে যদি গ্ৰেজুৱেশ্যন পাছ কৰি ৰাখিছে এপ্লাই কৰিব লাগিব অনলি আছাম কোঅপাৰেটিভ এপেক্স বেংক ৰিক্ৰুটমেণ্ট যোনটো অফিচিয়েল পৰ্টেল আছে তাৰ থ্ৰু দি এপ্লাই কৰিব লাগিব। মই আপোনালোকক অফিচিয়েল ৱেবছাইটটো দেখাই দিম, তাৰ লগতে আপোনালোকে যদি এপ্লাই কৰিব খোজে মোৰ থ্ৰু দি এপ্লাই কৰিব পাৰিব, এজ ৱেল এজ নিজৰ ফালৰ পৰা আপোনালোকে এপ্লাইটো কৰি ল'ব লাগিব। আৰম্ভণি ডেট আপোনালোকৰ 20 মাৰ্চৰ পৰা আৰম্ভ হ'ব, মানে আজি হ'ল 11 তাৰিখ। চ' আজিৰ পৰা 9 দিন পাছত আপোনালোকৰ ইয়াৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ যাব। 19 এপ্ৰিললৈকে ইয়াত আপোনালোকে এপ্লাইটো কৰি ল'ব পাৰিব, তাৰ পাছত কোনো ধৰণৰ সময়সীমা আপোনালোকে নাপায়। চ' এই 2 তাৰিখৰ ভিতৰতে আপোনালোকে পাৰিলে ইয়াত এপ্লাইটো কৰি ল'ব, আপোনালোকৰ কাৰণে সুবিধা হ'ব। চ' এইখিনি আছিল আজি এটা ভিডিঅ'। তাৰ লগতে মই আপোনালোকক এবাৰ অফিচিয়েল ৱেবছাইট দেখাই দিছোঁ। এইটো হৈছে এপেক্স বেংকৰ অফিচিয়েল ৱেবছাইট। ইয়াত আপোনালোকে সকলোকে চাব পাৰিছে। এপেক্স বেংকৰ হয় আছাম কোঅপাৰেটিভ এপেক্স বেংক LTD। চ' এটা শিডিউল কমাৰ্চিয়েল বেংক হয়। ইয়াত আপোনালোকে ইয়াত চাব পাৰিছে, এইটো হৈছে মই আপোনালোকৰ অফিচিয়েল ৱেবছাইট যোনটো আছে দেখাই দিছোঁ। এইটো এডভাৰটাইজমেণ্টটো হয়। ইয়াত চাব পাৰিছে পোষ্ট নেম, এছিষ্টেণ্ট পদৰ কাৰণে আবেদন প্ৰক্ৰিয়া বিচৰা হৈছে। নাম্বাৰ অফ ভেকেঞ্চিজ 50টা। এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে, 45% মাৰ্কছ লাগে, জাষ্ট গ্ৰেজুৱেট হ'ব লাগে। লগতে এটা কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। এজ লিমিট দিছে 21 পৰা 38 বছৰ জেনেৰেলসকলৰ কাৰণে, বাকীসকলৰ কাৰণেতো ST SC হ'লে সুবিধাটো পাই যাব। এতিয়া মই আপোনালোক কৈ দিওঁ চাওক, এপ্লিকেশ্যন ফিজটো আপোনালোকে দিবই। পেইড কৰাৰ পাছত আপোনালোকে ইয়াত এপ্লাই কৰিব হ'লে চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব। চিলেকশ্যন প্ৰচেছটো হ'বলৈ হ'লে প্ৰথমতে আপোনালোকৰ এটা অনলাইন ৰিটেন এক্সামিনেশ্যন হ'ব, দেন আপোনালোকৰ হ'ব পাৰ্চনেল ইণ্টাৰভিউ। এই দুটা বস্তুৱে আপোনালোকৰ দুটা ষ্টেজতেই এক্সামটো কণ্ডাক্ট কৰা হ'ব। এই পদৰ নিযুক্তি প্ৰক্ৰিয়া এই দুটাৰ ওপৰত ডিপেণ্ড কৰি পেলাই আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো ৰেডি হ'ব, ফাইনেল মেৰিট লিষ্ট ৰেডি হৈ যাব। চ' ইয়াৰ কাৰণে যদি আপোনালোকে চিলেকশ্যন প্ৰচেছটো যদি আগবঢ়াব খোজে, বেংকিং ছেক্টৰ জবটো যদি কৰিব খোজে, ইয়াৰ কাৰণে আপোনালোকৰ আহিব জেনেৰেল নলেজো দিয়া আছে। চ' জেনেৰেল নলেজৰ ওপৰত আপোনালোকৰ গ্ৰিপ থকাটো খুবেই দৰকাৰী, কাৰণ জেনেৰেল নলেজ নোহোৱাকৈ এইটো পদত ক্লিয়াৰ কৰাটো ইম্পচিবল হ'ব। চ' আমাৰ ফালৰ পৰা আপোনালোকে জেনেৰেল নলেজৰ কাৰণে
যি প্ৰিপেৰেশ্যন আছে সকলোখিনি কৰিব পাৰিব আমাৰ আন এটি চেনেল আছে তাত আমি স্পেচিয়েলি এনেকুৱা আছাম কোঅপাৰেটিভ বেংকৰ কাৰণে যি জিকে আহিব সেইটো আমি অনাগত দিনত মানে উইদিন আপোনালোকৰ 2 to 3 ডেজৰ ভিতৰত আমি জিকে লৈ আহিবলৈ চেষ্টা কৰিম চ' তাত আপোনালোকে পাৰিলে প্ৰিপেৰেশ্যনটো তাৰ থ্ৰুদি কৰক লগতে মই যেতিয়া ভিডিঅ'টো বনাম তাৰ লগে লগে আপোনালোকে নিজেও ট্ৰাই কৰিব ভিডিঅ' পষ্ট কৰিব এটেম্প কৰিব চেষ্টা কৰিব তেতিয়াহ'লে আপোনালোকৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যনটো হৈ যাব ইজিলি প্ৰিপেৰেশ্যনটো হৈ যাব চ' তাৰ থ্ৰুদি আপোনালোকে কৰিব পাৰিব জিকে কি দুনিয়া হয় মই ডেছক্ৰিপশ্যনত মোৰ ইউটিউব চেনেলৰ সেইটো চেনেলৰ লিংক দি দিম তাত নলেজ হাবৰি আৰু এটা পাৰ্ট হয় জিকে কি দুনিয়া চ' আমাৰ এই চেনেল হয় আপোনালোকে ইয়াৰ থ্ৰুদি আপোনালোকে ইজিলি প্ৰিপেৰেশ্যনটো কৰি ল'ব পাৰিব চ' এইখিনি আছিল আজিৰ ভিডিঅ' য'ত আমি সকলোখিনি A to Z ডিটেইলছ বুজাই পেলাই কৈ দিছোঁ দ্য আছাম কোঅপাৰেটিভ এপেক্স বেংক এলটিডি ফালৰ পৰা 50টা পদৰ ওপৰত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব 20 মাৰ্চৰ পৰা স্ক্ৰীনত মই মোৰ নাম্বাৰটো মেনশ্যন কৰি দিম তাৰ থ্ৰুদি আপোনালোকে মোক হোৱাটছএপ কৰি ল'ব পাৰিব যদি এপ্লাই নিজে কৰিব নোখোজে ঘৰতে বহি পেলাই অসমৰ যিকোনো চুকৰ বা যিকোনো কোণৰ পৰা আপোনালোকে আমাৰ থ্ৰুদি একদম ফুল্লি আপোনালোকে এপ্লাইটো কৰাব পাৰিব কোনো অসুবিধা নহয় কোনো মিষ্টেক কৰা নহয় চ' যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব লগতে চেনেলটো ফ'ল' কৰি যাব লগতে আমাৰ আন যিকেইটা পেজ আছে যেনেকৈ আমাৰ টেলিগ্ৰাম চেনেল আছে হোৱাটছআপ চেনেল আছে ফ'ল' কৰক ইয়াৰ সকলোখিনি PDF ফাইলখিনি আমি টেলিগ্ৰাম চেনেলত দিম আৰু ডেছক্ৰিপশ্যনত মই মোৰ লিংকখিনি মই মেনশ্যন কৰি দিম চ' লগ পাম নলেজ হ'ব আন এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত